আজি এই ভিডিওটোৰ মাধ্যমেৰে আজি আপোনালোকক জনাম আসাম পলিটেকনিক বা অসমৰ গভৰ্নমেন্ট পলিটেকনিক কেটা আছে বা কোট আছে প্ৰতিটো গভৰ্নমেন্ট পলিটেকনিকৰ সিট ক্যাপাসিটি কিমান আৰু কোনখন পলিটেকনিকত কি ব্ৰাঞ্চ আছে গুটেখিনি ডিটেইলছত এই ভিডিওটোৰ মাধ্যমেৰে আপোনালোকক জনাম অসমত কেটা পুৰণি পলিটেকনিক আছে বা নতুন পলিটেকনিক বোৰ কোন কেটা আৰু কোন পলিটেকনিক বৰ কেতিয়া এস্টাব্লিশমেন্ট হৈছিল গুটেখিনি ইনফৰমেশন আজি এই ভিডিওটোৰ মাধ্যমে আপোনালোকক জনাম গুটিকে আপোনালোকে ভিডিওটো সম্পূৰ্ণ ভিডিওটো চাব তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব আৰু এই চেনেলটো যদি এতিয়াও সাবস্ক্ৰাইব কৰা নাই কোনাও তেনহলে এই চেনেলটো সাবস্ক্ৰাইব কৰিব কাৰণ এই চেনেলটোৰ জৰিয়তে পলিটেকনিক ৰিলেটেড সকলো ধৰণৰ ইনফৰমেশন আপোনালোকে এই চেনেলটোৰ মাধ্যমে পাব গুটিকে এই চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি লওক আজি হেতু এই ভিডিওটোৰ মাধ্যমে আপোনালোকক জনাম অসমৰ গভৰ্নমেন্ট পলিটেকনিকৰ বিষয়ে গভৰ্নমেন্ট পলিটেকনিক বৰ ক'ত আছে আৰু কোনখন গভৰ্নমেন্ট পলিটেকনিকৰ কি ব্ৰাঞ্চ আছে আৰু সেই ব্ৰাঞ্চ ওয়াইজ সিট ক্যাপাসিটি প্ৰথমতে আমি এক নম্বৰত জনাম যেহেতু আসাম ইঞ্জিনিয়াৰিং ইনস্টিটিউট যোনটো আমাৰ গুৱাহাটী সানমাইট অৱস্থিত এই পলিটেকনিকটো পুৰণি পলিটেকনিকৰ আন্ডাৰতে পৰে আপোনালোকৰ বহুত পুৰণি যোনটো ডায়মণ্ড জুবলি ইতিমধ্যে হৈ গৈছে তাত কি ব্ৰাঞ্চ আছে আৰু কি ব্ৰাঞ্চৰ ইনটেক সিট ক্যাপাসিটিবোৰ আপোনালোকক জনাইছো আসাম ইঞ্জিনিয়াৰিং ইনস্টিটিউট যোনটো সানমাৰি সিভিল ইঞ্জিনিয়াৰিং 90টা আছে আপোনালোকে কি কৰিব মই প্ৰতিটো ব্ৰাঞ্চৰ কথা কোৱাতে কোটা কমন টাইমটো লাগি যাব বেছি সময় লাগি যাব হেতু কাৰণে আপোনালোকে মই প্ৰতিটো পলিটেকনিকৰ ব্ৰাঞ্চবোৰ কৈ নাথাকিব পাৰো আপোনালোকে স্ক্ৰিনশ্বট মাৰি লব ঠিক আছে তো ইয়াত আপোনালোকে নিশ্চয়কৈ চাও পৰিছে যে আসাম ইঞ্জিনিয়াৰিং ইনস্টিটিউটৰ সিভিল ইঞ্জিনিয়াৰিংত 90টা আছে ইলেকট্ৰিকেল ইঞ্জিনিয়ারিং 40টা আছে Mechanical engineering আছে তাত 40টা আছে electronics and telecommunication or 40টা আছে computer engineering or 40টা chemical engineering or 35টা আছে এটো হল 2021 এর সমীক্ষা মতে এতিয়া কেটামান 4-5টা মান সিট ক্যাপাসিটি বহাই দিব পারে ওকে বেছি নবহাই 4-5টা বহাই দিব পারে যেহেতু এটো 2021 এর সমীক্ষা মতে Next, Noga Polytechnic or Puroni Polytechnic, Tat Amar Civil Engineering Ase, Electrical Engineering, Civil Engineering got 60 intake capacity ase, but seat capacity 60, Electrical Engineering or Solista ase, Mechanical Engineering or Solista, Computer Engineering or Trista. Kutike Eketa Hall, Noga Polytechnic or seat bar branch, seat and branch. আৰু ইয়াত উল্লেখ কৰিছে HRS the poet যোনটো আমাৰ প্ৰিন্স অফ ওয়েলস ইনস্টিটিউট যোনটো আমাৰ পলিটেকনিক জুৰহাটৰ গভৰ্নমেন্ট আসাম গভৰ্নমেন্ট এটো বহুত পুৰণি পলিটেকনিক এন্ড সিভিল ইঞ্জিনিয়াৰিং ইলেকট্ৰিকেল ইঞ্জিনিয়াৰিং সিভিল ইঞ্জিনিয়াৰিংৰ 60টা সিট আছে ইলেকট্ৰিকেল ইঞ্জিনিয়াৰিংত আপোনালোকৰ ইয়াত উল্লেখ কৰিছে যে 40টা সিট মেকানিকেল ইঞ্জিনিয়াৰিংৰ কাৰণে 40টা সিট আছে ইলেকট্ৰনিক্স এণ্ড টেলিকমিউনিকেচনৰ কাৰণে 40টা সিট আছে মেকানিক্যাল অটোমোবাইল যোনটো ব্রাঞ্চ আছে এটো মেকানিক্যাল ব্রাঞ্চ নহয় ডাইরেক্ট এটো মেকানিক্যাল ইঞ্জিনিয়ারিং অর সাব ব্রাঞ্চ হয় মেকানিক্যাল অটোমোবাইল ইঞ্জিনিয়ারিং তাত 30টা সিট আছে ইনস্ট্রুমেন্টেশন টেকনোলজি তাত 30টা সিট আছে এগ্রিকালচারাল ইঞ্জিনিয়ারিং তাত 20টা সিট আছে Next, ইয়াত উল্লেখ কৰিছে যে ডিব্ৰুগড় পলিটেকনিকখন বহুতে পুৰণি পলিটেকনিক ওকে কেখনমান পলিটেকনিকৰ কথা আপোনালোকক জনাম জীৱ পলিটেকনিক পুৰণি হেতু আপোনালোকক উল্লেখ কৰি জনাই দিম পুৰণি আৰু কোনবোৰ পলিটেকনিক অকমান নতুন বা মজলিয়া বয়খৰ বা বেছি নতুন পলিটেকনিক বোৰৰ নাম আপোনালোকক উল্লেখ কৰিম ওকে ডিব্ৰুগড় পলিটেকনিকৰ সিভিল ইঞ্জিনিয়াৰিংত 60টা সিট আছে ইলেকট্ৰিকেল ইঞ্জিনিয়ারিংত 40টা সিট আছে মেকানিক্যাল ইঞ্জিনিয়ারিংত 40টা সিট আছে টোটাল 3টা ব্রাঞ্চ আছে 3টা ব্রাঞ্চ অনুযায়ী আপোনালোকক জনাইছো আপোনালোকে স্ক্রিনশ্বট মাৰি ল'ব যদি প্ৰয়োজন হয় শিলচৰ পলিটেকনিক পুৰণি পলিটেকনিক বহুতে পুৰণি তাত সিভিল ইঞ্জিনিয়াৰিং আছে ইলেকট্ৰিকেল ইঞ্জিনিয়াৰিং সিভিলত ইয়াত উল্লেখ হৈছে 90টা সিট গুৱাহাটীৰ দৰে সানমাৰি যে গুৱাহাটী আছে গুৱাহাটীৰ যোনটো আসাম ইঞ্জিনিয়াৰিং ইনস্টিটিউট সিভিল ইঞ্জিনিয়াৰিংৰ 90টা আছে ইলেকট্ৰিকেল ইঞ্জিনিয়াৰিংৰ 40টা সিট আছে ওকে বাকি মেকানিক্যাল ইঞ্জিনিয়াৰিংৰ 50 টা সিট ক্যাপাসিটি আছে ইলেকট্ৰনিক্স এন্ড টেলিকমিউনিকেশন ইঞ্জিনিয়াৰিংৰ 40টা সিট আছে ওকে এটা বঙাইগাঁও পলিটেকনিকখন বহুতই পুৰণি পলিটেকনিক তাত সিভিল ইঞ্জিনিয়াৰিংৰ 60টা সিট আছে ইলেকট্ৰিকেল ইঞ্জিনিয়াৰিংৰ 30টা সিট আছে বাকি মেকানিক্যাল অটোমোবাইল ইঞ্জিনিয়াৰিংৰ 30টা সিট আছে বঙাইগাঁও পলিটেকনিকত তিনিটা ব্রাঞ্চে আছে बाकी आसाम टेक्सटाइल इंस्टीट्यूट एखन पॉलिटेक्निक बहुत पुरानी टेक्सटाइल इंस्टीट्यूट माने आमार कापोर लगत जड़ित फैशन रिलेटेड एक कोर्सर लगत जड़ित पॉलिटेक्निक है तात ओनली टेक्सटाइल फैशन गारमेंट्स ओके गारमेंट रिलेटेड टेक्सटाइल ए रिलेटेड पॉलिटेक्निक है तात टेक्सटाइल टेक्नोलॉजी 30 टा सीट আছে फैशन टेक्नोलॉजी 20 टा गारमेंट टेक्नोलॉजी 20 टा सीट আছে बाकी पीसीपीएस गर्ल्स पॉलिटेक्निक অসমত আপোনালকে নিশ্চয়কৈ জানে যে দুখন গার্লস পলিটেকনিক আছে তাৰে ভিতৰত অন্যতম এখন পীसीपीएस গাৰ্লস পলিটেকনিক বহুতেই পুৰণি এখন পলিটেকনিক পুৰণি পলিটেকনিক সিভিল ইঞ্জিনিয়াৰিংত আপোনালকৰ গাৰ্লস পলিটেকনিকৰ যোনটো গুৱাহাটীৰ পীसीपीएस গাৰ্লস পলিটেকনিক তাত কম্পিউটাৰ ইঞ্জিনিয়ারিংত 40 টা সিট আছে আর্কিটেকচারাল অ্যাসিস্ট্যান্টশিপ তাত 40 টা সিট আছে আর মডার্ন অফিস ম্যানেজমেন্ট আপোনালকে নিশ্চয়কৈ জানে মডার্ন অফিস ম্যানেজমেন্ট ব্রাঞ্চ টু কোর্স টু পঢ়াৰ কাৰণে আপোনালকে কি কৰিব লাগিব হায়াৰ সেকেন্ডাৰি পাস আউট হ'ব লাগিব তেতিয়াহে এডমিশন পাব ওকে বাকিবোৰ ব্ৰাঞ্চত এডমিশন পাবলে ক্লাস 10 লেভেলৰ পাস আউট হলেও আপোনালকে এডমিশন পাব ইয়াত সিভিল ইঞ্জিনিয়াৰিংত কম্পিউটাৰ ইঞ্জিনিয়াৰিং আৰু আৰ্কিটেকচাৰাল অ্যাসিস্ট্যান্টশিপ আৰু মডাৰ্ন অফিস ম্যানেজমেন্ট ওকে ডিফু পলিটেকনিক অ পুৰণি পলিটেকনিক ইয়াত উল্লেখ কৰিছে যে ডিফু পলিটেকনিক সিভিল ইঞ্জিনিয়াৰিং অনলি এটা আছে এটা ব্ৰাঞ্চ আছে ডিফু পলিটেকনিকৰ যোনটো কাৰ্বি আংলঙৰ ডিফু পলিটেকনিকত সিভিল ইঞ্জিনিয়াৰিংত 60 টা সিট আছে অনলি আৰু বাকি ৰেসিডেন্সিয়াল গাৰ্লস পলিটেকনিক যোনখন দ্বিতীয় গোলাঘাট পলিটেকনিক যোনটো গোলাঘাটৰ গাৰ্লস পলিটেকনিক হ্যাঁ গোলাঘাটত দুখন পলিটেকনিক আছে এখন গাৰ্লস পলিটেকনিক এখন আপোনালোকৰ ডাইৰেক্ট গোলাঘাট পলিটেকনিক ওকে তো গোলাঘাট গাৰ্লস পলিটেকনিক টু দ্বিতীয়খন গাৰ্লস পলিটেকনিক ওকে প্ৰথমখন পিসিপিএসৰ কথা কৈছো আপোনালোকক ৰেসিডেন্সিয়াল গার্লস পলিটেকনিকত টেক্সটাইল ডিজাইনত আছে 30 টা ইলেকট্রনিক্স এন্ড টেলিকমিউনিকেশন ইঞ্জিনিয়ারিংত আছে 30 টা সিট ওকে বাকি বাক্সা পলিটেকনিকত বিটিআরত অবস্থিত এখন 2017 ত এস্টাবলিশমেন্ট হোৱা এখন পলিটেকনিক এটো মজলিয়া বয়খৰ কব পাৰি কাৰণ পুৰণি পলিটেকনিকবোৰৰ পিছতেই 2017 সনত কেবাখন ডিস্ট্ৰিক্টতে অসমত অসম সৰকাৰে পলিটেকনিক এস্টাবলিশমেন্ট কৰিছিলে তাৰ ভিতৰত অন্যতম এখন হল বাক্সা পলিটেকনিকত তিনিখন আসলতে তিনিটা এতিয়ালৈকে ব্রাঞ্চ আছে तार भिडियोत सिविल इंजिनियरिंग 60 टा सीट আছে যদিও ইয়াত 60 টা উল্লেখ কৰা হৈছে পাঁচটা মান প্লাস কৰি দিওক 65 হৈ যাব যেহেতু এটো 2021 সমীক্ষা মতে আৰু মেকানিক্যাল ইঞ্জিনিয়াৰিংত 60 টা सीट আছে কেমিক্যাল ইঞ্জিনিয়াৰিংত 60 টা আছে ওকে এতিয়া বৰপেটা পলিটেকনিক 2017 সনত এস্টাবলিশমেন্ট হোৱা পলিটেকনিক তাতো তিনিটা ব্রাঞ্চ আছে সিভিল ইঞ্জিনিয়ারিং মেকানিক্যাল ইঞ্জিনিয়ারিং কেমিক্যাল ইঞ্জিনিয়ারিং বাকি গুটে কেটা 60 টা তো আপোনালকে এটা কথা মনত ৰাখিব 2017 সনত এস্টাবলিশমেন্ট হোৱা গুটে কেটা পলিটেকনিকতে সিট ক্যাপাসিটি 60 টা দিয়া আছিলে ওকে তো এটো বারে বারে মই কই না যাও তেনে হলে আপোনালকক সময়টো কম লাগি যাব ভিডিওটো লং নহব গতিকে বাক্সা পলিটেকনিকৰ কথা কৈছো বৰপেটা পলিটেকনিকৰ কথা কৈছো ধেমাজি পলিটেকনিক একেই 2017 সনত এস্টাবলিশমেন্ট সিভিল ইঞ্জিনিয়াৰিং আছে তাত মেকানিক্যাল ইঞ্জিনিয়াৰিং ইলেক্ট্ৰিক্যাল ইঞ্জিনিয়াৰিং আছে ওকে লখিমপুৰ পলিটেকনিকৰ সিভিল ইঞ্জিনিয়াৰিং আছে মেকানিক্যাল ইঞ্জিনিয়াৰিং আছে আৰু কেমিক্যাল ইঞ্জিনিয়াৰিং আছে বাকি কৰিমগঞ্জ পলিটেকনিক যোনটো আমাৰ বৰাক ভিলিত 2017 সনতে এস্টাবলিশমেন্ট সিভিল ইঞ্জিনিয়ারিং ইলেকট্রিক্যাল ইঞ্জিনিয়ারিং ইন্ডাস্ট্রিয়াল এন্ড প্রোডাকশন ইঞ্জিনিয়ারিং এই তিনিটা ব্রাঞ্চ আছে বাকি গোলাঘাট পলিটেকনিক যোনটো আমাৰ ফুৰকাটিংত অৱস্থিত তাত সিভিল ইঞ্জিনিয়াৰিং মেকানিক্যাল ইঞ্জিনিয়াৰিং আৰু বায়োমেডিকেল ইঞ্জিনিয়াৰিং আছে বায়োমেডিকেল ইঞ্জিনিয়াৰিং টু বৰপেটা পলিটেকনিকটো আছে আপোনালোকে নিশ্চয়কৈ গম পাইছে বাকি গোৱালপাৰা পলিটেকনিক 2017 সনতে এস্টাবলিশমেন্ট সিভিল ইঞ্জিনিয়াৰিং মেকানিক্যাল ইঞ্জিনিয়াৰিং ইলেকট্ৰিক্যাল ইঞ্জিনিয়াৰিং এই তিনিখন ব্ৰাঞ্চ আছে বাকি নলবাৰী পলিটেকনিক যোনটো সানকুচি নলবাৰী পলিটেকনিক একেই 2017 সনত এস্টাবলিশমেন্ট ইলেকট্ৰিক্যাল ইঞ্জিনিয়াৰিং কম্পিউটাৰ ইঞ্জিনিয়াৰিং আৰু প্রিন্টিং টেকনোলজি এই তিনিখন আসলতে ব্রাঞ্চ আছে তাত কামরূপ পলিটেকনিক একেই 2017 সনত এস্টাবলিশমেন্ট তাত তিনিখন ব্রাঞ্চ আছে তার ভিতৰত ইলেকট্রিক্যাল ইঞ্জিনিয়ারিং ইলেকট্রনিক্স এন্ড টেলিকমিউনিকেশন ইঞ্জিনিয়ারিং মেকানিক্যাল অটোমোবাইল ইঞ্জিনিয়ারিং বাকি শিবসাগর পলিটেকনিক যোনটো ডিমত অবস্থিত শিবসাগর পলিটেকনিকখন আছে তার তিনিখন আসলতে ব্রাঞ্চ দিয়া আছে তাত তিনিটা ব্ৰাঞ্চৰ ভিতৰত সিভিল ইঞ্জিনিয়াৰিং মেকানিকেল ইঞ্জিনিয়াৰিং আৰু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং যেহেতু আপোনালোকক কৈছোৱে 2017 সনত এস্টাব্লিশমেন্ট হোৱা প্ৰতিখন পলিটেকনিকৰ সিট ক্যাপাসিটি একেই হেতু কাৰণে আপোনালোকক বাৰে বাৰে কোৱা নাই সোনিতপুৰ পলিটেকনিক খনো একেই যোনটো আমাৰ তেজপুৰৰ ফালে অৱস্থিত ঢেকিয়াজুলি ওকে ঢেকিয়াজুলিত আছে সোনিতপুৰ পলিটেকনিক সোনিতপুৰ পলিটেকনিকৰ তিনিটা ব্ৰাঞ্চ আছে তাত সিভিল ইঞ্জিনিয়াৰিং মেকানিকেল ইঞ্জিনিয়াৰিং আৰু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ওকে বাকি আমাৰ মৰিগাঁও পলিটেকনিক এতিয়া হল নতুন লেটেস্ট পলিটেকনিকৰ কথা মৰিগাঁও পলিটেকনিকখন লেটেস্ট পলিটেকনিক 2020 সনত এস্টাব্লিশমেন্ট হোৱা পলিটেকনিক তো 2020 সনতো কেবাটাও পলিটেকনিক স্টাৰ্ট কৰিছে তাৰ ভিতৰত অন্যতম এখন মৰিগাঁও পলিটেকনিক যোনটো মৰিগাঁও ডিস্ট্ৰিক্টৰ মৰিগাঁওতে অৱস্থিত তাত উল্লেখ কৰিছে যে সিভিল ইঞ্জিনিয়াৰিং ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং মেডিকেল ইলেক্ট্ৰনিক্স এই তিনিটা ব্ৰাঞ্চ মেডিকেল ইলেক্ট্ৰনিক্স টু নতুন কনসেপ্ট এটা ব্ৰাঞ্চ যোনটো আসলতে মেডিকেল ইলেক্ট্ৰনিক্স ব্ৰাঞ্চ টু অইন পলিটেকনিক বোৰ্ড নাই অনলি মৰিগাঁও পলিটেকনিকতে আছে বাকি তিনচুকিয়া পলিটেকনিকৰ যোনটো মাকুমত আছে সেই পলিটেকনিকখন 2020 সনত স্থাপিত হৈছে আসাম গভৰ্নমেন্টৰ ফালৰ পৰা বাকি তাত সিভিল ইঞ্জিনিয়াৰিং মেকানিকেল ইঞ্জিনিয়াৰিং আৰু মাইনিং ইঞ্জিনিয়াৰিং এটো নতুন এটা ব্ৰাঞ্চ হয় মাইনিং ইঞ্জিনিয়াৰিংৰ আন বাকি পলিটেকনিক বোৰ্ড নাই বাকি সিৰাং পলিটেকনিক যোনটো বিজনীত অৱস্থিত সিৰাং জিলাৰ বিজনীত ওকে সিৰাং জিলাৰ বিজনী যোনটো পলিটেকনিক তাত তিনিটা ব্ৰাঞ্চে আছে আৰু এটা কথা আপোনালোকক কৈছো যে 2020 সনত জিকেটা পলিটেকনিক স্থাপিত কৰিছে হেইকেটা পলিটেকনিকৰ প্ৰতিটো পলিটেকনিকৰ কিন্তু সিট ক্যাপাসিটি 60 টা ওকে মানে প্ৰতিটো ব্ৰাঞ্চৰ সিট ক্যাপাসিটি 60 টা হেতু কথা মনত ৰাখিব সিভিল ইঞ্জিনিয়াৰিং তাত আছে সিৰাং পলিটেকনিকত তাত এগ্ৰিকালচাৰাল ইঞ্জিনিয়াৰিং আছে এগ্ৰিকালচাৰাল ইঞ্জিনিয়াৰিং তো কিন্তু জুৰহাটতো আছে ওকে বাকি ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিংও আছে Sirang Polytechnic. Udalguri Polytechnic एके 2020 सनत एस्टाब्लिशमेंट हुआ पॉलिटेक्निक तात सिविल इंजीनियरिंग আছে মেকানিক্যাল ইঞ্জিনিয়ারিং আছে আৰু ফুড প্ৰসেসিং ইঞ্জিনিয়াৰিং টু নতুন এড কৰিছে নতুন কৈ ফুড প্ৰসেসিং ইঞ্জিনিয়াৰিং বাকি আন পলিটেকনিক বোৰ্ড নাই বিটেক কিন্তু আমাৰ সিআইটি আছে যোনটো কোকৰাঝাৰ সিআইটি সেন্ট্ৰেল যোনটো আমাৰ ইনস্টিটিউট অফ টেকনলজি ওকে तात বিটেক কৰিবলৈ ব্রাঞ্চ টু আছে বাকি হাইলাকান্দি পলিটেকনিক নতুন পলিটেকনিক 2020 সনত এস্টাব্লিশমেন্ট তাত সিভিল ইঞ্জিনিয়ারিং আছে কম্পিউটার ইঞ্জিনিয়ারিং কম্পিউটার সায়েন্স এন্ড ইঞ্জিনিয়ারিং আছে বাকি ইলেকট্রিক্যাল ইঞ্জিনিয়ারিং আছে এই তিনিটা ওকে তো আজি ভিডিওটোৰ মাধ্যমে আপোনালোকক সিট ক্যাপাসিটি অসমৰ কোট আসলতে কোনটো জিলাত অসমত গভৰ্নমেন্ট পলিটেকনিক আছে আৰু সেই গভর্নমেন্ট পলিটেকনিক বোর্ড কি ব্রাঞ্চ আছে ব্রাঞ্চ ওয়াইজ সিট ইনটেক ক্যাপাসিটি গুটেখিনি ইনফরমেশন আজি ভিডিওটো মাধ্যমে জানাবলে আপোনালোকক চেষ্টা কৰিছো ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু চ্যানেলটো যদি এতিয়াও সাবস্ক্ৰাইব কৰা নাই আপোনালোকে চ্যানেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ এই চ্যানেলটো জৰিয়তে পলিটেকনিক ৰিলেটেড বা জব ৰিলেটেড ইনফৰমেশন পাই থাকিব ওকে তো আপোনালোকে এই চ্যানেলটো সাবস্ক্ৰাইব কৰিব আজি ভিডিও চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ ভিডিওটো শেয়াৰ কৰি দিব যিসকলে পলিটেকনিকত এডমিশন লব বুলি ভাবিছে তেলকক এই ভিডিওটো শেয়ার কৰিব কাৰণ তেলকে তেলকৰ কিউৰিয়সিটি থাকিব পাৰে অসমত কোট গভৰ্নমেন্ট পলিটেকনিক আছে আৰু কি ব্ৰাঞ্চ আছে এটা ধাৰণা এটা আহিব গতিকে আপোনালোকে শেয়াৰ কৰি দিব আজি ভিডিওটো চোৱাৰ বাবে বহুত ধন্যবাদ জনাইছো থ্যাংক ইউ সো মাচ বাই বাই